ভাল লাগিছে, খুবেই ভাল লাগিছে। আৰু আগলৈ যাতে এনেকুৱা ধৰি লওক সেনেকুৱা ভাল হেৰি কৰে আৰু আমাৰ আশা থাকিল আপোনাৰ কাৰণে। বহুত সৰুৰে পৰা বহুত আশা কৰি আহিছোঁ, সেই আশা মতে ধৰি লওক কৰি আছে। মেট্ৰিকতো ভাল ৰিজাল্টে কৰিছিল আৰু বহুত বহুত লোক আহিছিল, বহুত লোকে সহায় কৰিছে আৰু বহুত লোকে কৈছে কৰিছে যে বহুতে মানে দুবছৰৰ দায়িত্ব লৈ এতিয়ালৈকে মানে ক'ৰবাত কিবা এটা বস্তু দি কিনে সামান্য বস্তু এটা দি সহায় কৰিম বুলি কৈছিলে আৰু নকৰিলে। দুবছৰৰ দায়িত্ব লৈছিলে, লৈ কিনে তাৰপিছত আৰু পাহৰি গ'ল আৰু, সামান্য বস্তু অকণমান দি কিনে আৰু পাহৰি গৈছে আৰু মনত নাই। এতিয়ালৈকে তাৰমানে আজিলৈকে মানে খবৰ ল'ব নাহিল। আশা আছে পাৰিব, আশা কৰিছোঁ খৰচটো হ'বই আৰু, মেনেজ কৰিব লাগিব। আৰু যদি চৰকাৰে যদি কিবা এটা সহায় কৰে, মন্ত্ৰী মন্ত্ৰীয়ে নীট এক্সাম দিব লাগিব, নীট এক্সামতো বহুত পইচা লাগিব। এতিয়া আশাটো যিমান কৰিছে সিমান সহায় পালে, চৰকাৰৰ পৰা যদি অকণমান সহায় পালোঁ বিশ্বাস আছে পাৰিব, বিশ্বাস আছে পাৰিব। সেইটোৰ কাৰণে কিবা এটা মানে সহযোগিতা হেমন্ত ছাৰ যদি অকণমান সহায় কৰে তেতিয়াহ'লে আগবাঢ়িব পাৰিব, একো প্ৰয়োজন নহয় হেৰি নোহোৱা কৰি। যিখিনি মানে প্ৰয়োজন হয় বস্তু কিতাপ পত্ৰ বহুত পইচা ধৰি লৈ নিজৰ কাৰণে এডমিন ল'লেতো বহুত টকা লাগিব, ইমান টকাটো আমাৰ সম্ভৱ নহয়। দেউতাকে দিন হাজিৰা কৰে। আব্দুল আছে, মই আব্দুলৰ মাক হয়, দেউতাক আছে আৰু সৰু ভণ্টী এজনী আছে, চাৰিজনী পৰিয়াল আছে। ভাড়া ঘৰত আছোঁ আমি, মোৰ ঘৰ এই কমলপুৰ বাইহাটাৰে চাৰিআলি। এইখিনি এই ল'ৰা ছোৱালী পঢ়াৰ সুবিধাৰ কাৰণে মানে আৰু কামৰ সুবিধাৰ কাৰণে থকা গৈছে আৰু, গাঁৱৰ জেগাত অলপ কামৰ সুবিধা হয় সেইটোৰ কাৰণে ইয়াতে থকা গৈছে। মোৰ নামটো মহম্মদ আব্দুল মজিদ আলী, মোৰ দেউতাৰ নাম মহম্মদ শুকুৰ আলী। আমি চাংঘাৰীত ভাড়াৰ বাহিৰত থাকোঁ। মই বাইহাটা চাৰিআলিত ৰামানুজন একাডেমীত অধ্যয়ন কৰিছিলোঁ। মই এইবাৰ 82.2% লাভ কৰিবলৈ সক্ষম হৈছোঁ। মই বিজ্ঞান শাখাত 82.2% লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু মই এইবাৰ নীটৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ। মই ভৱিষ্যতে এগৰাকী সুচিকিৎসক হোৱাৰ সপোন দেখিছোঁ। গতিকে মই চৰকাৰলৈ অনুৰোধ কৰোঁ যে তেখেতসকলে মোক তাতে সহায় সহযোগিতা আগবঢ়ায়। মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত 85.5% লাভ কৰিছিলোঁ। ৰামানুজন একাডেমীয়ে মোক তেখেতসকলে আহিছিল, তেখেতসকলে বিনামূলীয়া 2 বছৰৰ তেখেতসকলে দায়িত্ব লৈছিল আৰু তেখেতসকলে সেই দায়িত্ব সুচাৰুৰূপে পালন কৰিছিল। হাইস্কুল শিক্ষান্ত পৰীক্ষা মই ধোপাতাৰী কিলভৰাল হাইস্কুলৰ পৰা দিছিলোঁ। মই তেতিয়াৰ নবৌত তাতে পঢ়াৰ আগৰ পৰাই আছোঁ, এল পি স্কুলত পঢ়াৰ আগৰ পৰাই আছোঁ। দেউতা কি কৰে? দেউতাই এফ চি আইত লেবাৰৰ কাম কৰে। মই আমাৰ জালুকবাৰী সমষ্টিৰ বিধায়ক তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ জনাওঁ যে তেখেতসকলে মেট্ৰিকৰ সময়তো হয়তো আহিব নোৱাৰিলে, হয়তো বিশেষ কিবা অসুবিধাৰ কাৰণে, কিন্তু এইবাৰ মই বিচাৰোঁ যে তেখেতে যেন আহে আৰু মোৰ এই পৰিস্থিতিৰ তেখেতে পৰিদৰ্শন কৰে আৰু মোক যাতে সহায় সহযোগিতা আগবঢ়ায়।